みかまじはは。キキはがせごわすやて。ふふ。こライ。ライ。ほりよ。ほりよ。こちら、ほりよのごみべはるはこべはる。へろどすと。べはるせこちらせあるHello, Dostoy! Hi, friends! Today, I'm going to eat. Did you eat your food? Yes! Hi, friends! How are you? I'm not good. I'm not good. I'm not good. I'm not allergy. I'm not good. I'm not good. I'm not good. Today, I'm going to eat. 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 I'm going to eat.আৰু কি কৰো চাই থাকক আজি ভিডিওটো লৈ ভিডিওটো আৰু হেই কৰিব সাবস্ক্রাইব কৰিব সাবস্ক্রাইবটো নকৰে বাৰু নতুনকে জুনবৰ আছে ভিডিওটো চাব চাই কেনে সাবস্ক্রাইবটো কৰি দিব চুকা হাক আৰু মাছ চুকা হাক আৰু মাছ বনাম হাক ভাজিম এখিনি আজি আমাৰ ৰবি মানে ৰবিবাৰৰ খানা কেনেকে বনাও দেখাম আপোনালোকক কি কাটিছে এটা হা কি হাক কৰিছে নেকি এ হাক কাটিছে কি হৈছে সানডে ভিডিওটো তেনেকে থাকি গল রান্ধিলো রান্ধি পিছত খালো খোয়া সোয়া দেখুয়া নহল আর ভিডিও করাই নহল কিবা অলপ বিজি হৈ গলো কামত তাছত তেনেকে থাকি গল আর ভিডিও নকৰিলোয়ে আজি আকো ৰাতিপুৱা আহিলো আহি অথৰ্বটো স্কুল আছে মই উঠিলো উঠি গাপা ধুলো উঠি অথৰ্ব কিটা রেডি কৰাও আজি অথৰ্ব স্কুলৰ এটা প্ৰগ্ৰাম আছে তাৰ বাবে তাক ৰেডি কৰাও কি প্ৰগ্ৰাম আছে আপোনালোকক কৈ আছো মই আপোনালোকে চাই থাকক আমি ওলালো স্কুল যাব ইয়া অথৰ্ব হেলো ডক্টৰ কি হৈছে তুমি কোৱাচোন নাজানো কি কবা স্কুলত জৱাহৰলাল নেহৰু পাহৰি যায় জৱাহৰলাল নেহৰু আনাই বোলা দেৰি হৈছে